স্বাধীনতা দিবসৰ নিশা গুলিবিদ্ধ এজন আলফা স্বাধীনৰ লিংক পেনলৈ আৰক্ষীৰ গুলি শিৱসাগৰ জিলাত প্ৰথমটো এনকাউণ্টাৰ আৰক্ষীৰ গুলিয়ে ভেদিলে ৰাজু আহমেদৰ সুভৰি আৰক্ষীৰ মতে অভিযানৰ সময়তে পলাবলৈ অপচেষ্টা কৰিছিল ৰাজুৱে আলফা স্বাধীনৰ স্বাধীনতা দিৱস বৰ্জনৰ আহ্বানৰ মাজতে সেনা আৰক্ষীয়ে চলোৱা অভিযানত 12 আগষ্টত গ্ৰেপ্তাৰ হৈছিল আমতলৰ যুৱক ৰাজু আহমেদ একেলগে গ্ৰেপ্তাৰ হৈছিল বৰুৱা চাংমাই গাঁৱৰ দিব্যজ্যোতি চেতিয়া পুৱতিনিশা নিৰ্জন পথাৰত যুৱকজন গুলীবিদ্ধ হোৱা ঘটনাত ৰহস্যৰ গোন্ধ পাইছে ভুক্তভোগী পৰিয়ালে ৰাজু আহমেদৰ দেউতাকক থানাৰ পৰা ফোন কৰি কৈছে আপোনাৰ ল'ৰাটোক এনকাউণ্টাৰ কৰা হৈছে আপুনি থানালৈ আহক থানাত গ'ল থানাত কৈছে ক'ত আছে মোৰ ল'ৰাটো তাতে থানাৰ মানুহে একোৱে নকয় আমাৰ গোটেই গাঁৱৰ মহিলাসহ পুৰুষে আমি পগলা হৈ ল'ৰা বিচাৰি ঘূৰমতিয়াই ফুৰিছোঁ কিন্তু থানাই কোনো উত্তৰ নিদিয়ে ল'ৰা ক'ত আছে লাষ্টত আমাৰ ভি ডি পিৰ পাপুক সুধি পেলাই পাপুক ফোন কৰোৱাই পাপুৱে ক'লে যে ডিব্ৰুগড় মেডিকেললৈ ইয়াত মানে ব্লাডটো ৰখাব পৰা নাই কাৰণে ডিব্ৰুগড় মেডিকেললৈ গেলগেলি নে ভেকেলা তেনেকুৱা এডোখৰ জেগাত উনি এনকাউণ্টাৰ কৰা সম্প্ৰতি ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন গুলীবিদ্ধ ৰাজু আহমেদ তেওঁ বৰ্তমান ইনেই ষ্টেবল বুলি আমি গম পাইছোঁ ৰাতিপুৱা আহি পেলাই তেওঁ ইয়াত আমাৰ কেজুৱেলিটি বিভাগত আহিলে তেওঁৰ নামটো ৰাজু আহমেদ বুলি আমাৰ আৰু তেখেতৰ ভৰিত গুলি লাগিছে বিশেষকৈ বাওঁহাতৰ আঁঠুৰ তলত লগে লগে সেইটো প্লাষ্টাৰ কৰা হ'ল প্লাষ্টাৰ কৰি পেলাই এতিয়া লাহেকৈ অতিলৈ নিয়া হৈছে কিছুদিন পূৰ্বে ডিব্ৰুগড়ৰ তিনিঠেঙীয়াত আৰক্ষীৰ গুলিত বিদ্ধ হৈছিল আলফাৰ লিংকমেন হেমন্ত চেতিয়া উল্লেখযোগ্য যে স্বাধীনতা দিৱসৰ পূৰ্বে উজনিত আলফা স্বাধীনৰ নামত ধন দাবী আৰু বিস্ফোৰক উদ্ধাৰৰ পাছতে জিলাই জিলাই সেনা আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ অভিযান ডিমৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া নিউজ 18 অসম নৰ্থ ইষ্ট